দুর্গতি আৰু বিতৰ্কয় কেতিয়াও লগ নেৰে ঢিং সমষ্টিৰ বহুবলকী বিধায়ক আমিনুল ইসলামক। এইবাৰ নিজৰ সমষ্টিতে বুধবাৰে নিশা আমিনুল ইসলামৰ চৰম দুৰ্গতি। মৈৰাপাৰীত নিশা বিধায়ক আমিনুল ইসলামক ৰাজপথতে আবদ্ধ কৰি ৰাখি পূৰ্বতে ধাৰলৈ দিয়া টকা ঘূৰাই বিচাৰিলে ৰফিকুল ইসলাম নামৰ এজন যুৱকে। অভিযোগ অনুসৰি 10 বছৰ পূৰ্বে এসময়ৰ AIDF-ৰ কৰ্মী ৰফিকুল ইসলামৰ পৰা গাড়ী কিনিবলৈ বিধায়ক আমিনুলে 3.5 লাখ টকা ধাৰলৈ লৈছিল। কিন্তু ধাৰলৈ লোৱা এই 3.5 লাখ টকা আজি পৰ্যন্ত ঘূৰাই দিয়া নাই ৰফিকুল ইসলাম নামৰ যুৱকজনক। আৰু বুধবাৰে নিশা মৈৰাবাৰীত এখন দোকানত পাণ খাবলৈ সোমাইছিল বিধায়ক আমিনুল ইসলাম। নিজৰ প্ৰাপ্য আদায়ৰ দাবীত পাণ খাই থকা অৱস্থাতে আমিনুল ইসলামক ঘেৰাও কৰে টকা ধাৰলৈ দিয়া ৰফিকুল ইসলামে। ক্ষুব্ধ যুৱকজনৰ হাতে ভয় ধৰিও শান্ত কৰিব পৰা নাছিল বিধায়ক আমিনুলৰ ব্যক্তিগত দেহৰক্ষীয়ে। আৰু অৱশেষত কোনোমতে গাড়ীত উঠি পলায়ন কৰে বিধায়ক আমিনুল ইসলামে। ২০১১ চনত আমাৰ ডিং সমষ্টিৰ বিধায়ক তেখেত আমাৰ পৰা ফাঁকি দি পেলাই তেওঁ টকা লৈছে গাড়ী কিনিবৰ কাৰণে। তেওঁ বিধায়ক হৈছে ডিং সমষ্টিৰ, সেই হিচাপে আমি তাক টকা ধাৰত দিছোঁ, ধাৰত লৈছে আমাৰ পৰা 3.5 লাখ টকাৰ ধাপ কাটি দিছোঁ। তেওঁ স্কৰ্পিঅ' গাড়ী আনিছে, অনাৰ পিছত তাৰ লগত মানে আছোঁ, যোগাযোগ আছে, ফোনত যোগাযোগ কৰি আছোঁ, গুৱাহাটীত যাওঁ, তাৰ ঘৰত যাওঁ, তেনেকুৱা কিছুদিন চলাৰ পিছত তাক আৰু লগ নাপাওঁ। মই গৈ পেলাই কৈছোঁ যে ছাৰ, আজি 10 বছৰ হৈ গ'ল, মোৰ পৰা টকা লৈছে ধাৰত, আপুনি টকাটো মোক দিয়ক। টকা খোজা তেওঁৰ চিকিউৰিটি দি পেলাই বলপূৰ্বক মোক ধাক্কা এটা মাৰি তেওঁ গাড়ীত উঠি পলায়।